কিবা এটা লিগেলি কামটো আগবাইছে তেখেতে গৈ পেলাই এটা বিৰোধ মন্তব্য এটা দিছে আজি মিউনিচিপাল বৰ্ডত গৈ পেলাই ফিজিকেলি গৈ পেলাই কৈছে যে এইটো পাৰ্মিশ্যনটো দিব নালাগে ডেপুটি কমিশনাৰ লগ কৰি কৈছে যে এইটো সম্পূৰ্ণৰূপে মাটিটো বিক্ৰী কৰা আছে কিন্তু এগ্ৰিমেণ্টখন আপোনালোকে চাব আজি এগ্ৰিমেণ্টৰ কপি আপোনালোকক দিম প্ৰচিডিঙৰ কপি আপোনালোকক দিম তাত কোনো বিক্ৰীৰ কথা উল্লেখ কৰা নাই মাটি বিক্ৰীৰ কথা উল্লেখ কৰা নাই গতিকে এগ্ৰিমেণ্টত যদি উল্লেখ কৰা নাই সৰকাৰী পঞ্জীয়ত যদি কিহৰ ভিত্তিত কৰে যে মাটিটো বিক্ৰী কৰি দিয়া হৈছে এগ্ৰিমেণ্টো আজি আপোনালোকে আৰু দিয়া হ'ব গতিকে আপোনালোকে চাব তাত ক'তো মাটি বিক্ৰী কথাটো উল্লেখ নাই তাত মাত্ৰ অংশীদাৰিত্ব যিটো প্ৰস্তাৱ লৈ আছে প্ৰস্তাৱৰ কপিও দিয়া হ'ব আপোনালোকক বিশেষ কাৰণ হ'ব যিটো প্ৰস্তাৱ আছে তাত কোৱা হৈছে যে ইয়াৰ অংশীদাৰ যিটো বিল্ডিং বনাব তাৰ অংশীদাৰ 35% অংশীদাৰটো সমবায় সমিতিয়ে কালেক্ট কৰিব বাকী 65%টো বিল্ডাৰ্ছে কালেক্ট কৰিব গতিকে তাত মাটি বিক্ৰী কোনো কথা নাই গতিকে যিহেতুকে সেই কথাটো নাই তেখেতে মনে সাজি পেলাই এটা অভিযোগ দি থৈছে আৰু সেই অনুসৰি গোটেই প্ৰক্ৰিয়াটো বন্ধ হৈ আছে আৰু ইতিমধ্যে আমাক ডেপুটি ৰেজিষ্ট্ৰাৰটো অনুমোদন দিছে ইতিমধ্যে আমাৰ যিটো মিউনিচিপেলিটিৰ টেকনিকেল টীম টেকনিকেল টীমেও ইয়াত কোনো লিগেলিটিৰ বা ইয়াত কোনো তেনেকুৱা আইনগত কোনো বাধা নাই বুলি ইতিমধ্যে ৰিপৰ্ট কৰিছে গতিকে তেখেতসকলে টেকনিকেল ছাইডৰ পৰা গোটেইটো পৰ্যবেক্ষণ কৰি ইয়াত কোনো বাধা নাই বুলি কৈছে তৎমধ্যে সহকাৰী পঞ্চায়তলৈ কিহৰ স্বাৰ্থত বাৰে বাৰে গৈ তেখেতে ব্যক্তিগতভাৱে গৈ পেলাই এই প্ৰক্ৰিয়াটো বন্ধ কৰিছে সেইটোৱে আটাইতকৈ আচৰিত তেখেতসকলৰ মাজৰ পৰা কোনো অভিযোগ নাই কোনো অভিযোগ নাই তেখেতসকলে কোনো দিয়া নাই আৰু যিকেইজনে অভিযোগ কৰিছে তেখেতসকল সমবায় সমিতিৰ বাহিৰত গতিকে সমবায় সমিতি এনেকুৱা এটা অনুষ্ঠান এইটো হৈছে অংশীদাৰ কেন্দ্ৰিক অনুষ্ঠান অংশীদাৰসকলে হৈছে ইয়াৰ মালিক অংশীদাৰসকলে যিটো সিদ্ধান্ত ল'ব সেই সিদ্ধান্তটোৱে হৈছে সৰ্বোত্তম সিদ্ধান্ত ইয়াৰ অংশীদাৰ নহয় সমবায় সমিতিৰ কোনো অংশীদাৰ নহয় গতিকে সমবায় সমিতিৰ এখন আমাৰ যি স্বজন আছিলে তাৰ ভিতৰত আপোনাৰ যিখন সাধাৰণ সভা তাত আপোনাৰ 70-80জন উপস্থিতে আছে আৰু বাকী তেওঁলোকৰ অভিযোগ কৰা কোনো অংশীদাৰ নাই আৰু সমবায় সমিতিৰ যদি অংশীদাৰ অভিযোগ থাকে তেতিয়াহ'লে সাধাৰণ সভাতে অভিযোগ কৰে সাধাৰণ সভাত যেতিয়া প্ৰস্তাৱটো উত্থাপন হৈছিলে সেইদিনা অভিযোগ হ'লে যিটো প্ৰচিডিঙত লিপিবদ্ধ হ'লে সেই সাধাৰণ সভাৰ সকলোকে নিমন্ত্ৰণ কৰা হৈছে তেখেতসকলৰ কাৰোৱে অভিযোগ নাই আৰু সৰ্বসন্মতিক্ৰমে সেই প্ৰস্তাৱকেইটা গৃহীত হৈছে নদীৰ নাৱৰে আহি আমাৰ মন্দিৰ আৰু মছজিদ তলাব বিচাৰিছে হিন্দু ছোৱালীক সকলো মুছলমান বেইমান নহয়